এলাকায় আগবঢ়াইছে অনমোল মেরি আল্ট্রা লাইট টি টাইম বাইট নিহার জেসমিন আমুল দ্য টেস্ট অফ ইন্ডিয়া ইন্ডিকা ইজি হেয়ার কালার ভিভেল সোপ টিভিএস এক্সেল 100 মাই এয়ারটেল অ্যাপ বিগ বাজার গুড নাইট অ্যাডভান্স অ্যাক্টিভ প্লাস বি ব্লান্ড সেলুন সিক্রেট হেয়ার কালার ইউ আর শাইনিং সিপি মশালা এভরিডে মশালা ফিউজন আর নেরোলেক সুরক্ষা Friday's Entertainment's presence. খোলাদা কে পাৰে ঠিক মতে যাইও না তেল খানিছে মোক এতিয়া পা বহুত মম কৰিব ডালিঙে ভিতৰক নাই কি ছাৰ ডালিং ভিতৰলে আহক কি হৈছে কওক কি চব এক ছৰ লগাই দিম মই ইয়াত একো নকও চব পুলিচৰ আগত কম কোন তহত কি উদ্দেশ্য তহতৰ এই এৰি দেও দেখা বুলি যাইলি মই ঘৰত নাই বুলি কবা ইয়াই কেন মই মিছা কথা কমে এতে এই দেখা পালি মিছা কি কও বুয়া সঁচা কথা কয় হব এতে দেখলি কিবা ঘৰত থাকা হল নেকি বাইরত থাকা হল হেতু দুখুন পিছফালৰ চাংখানত ঘুমি আছে কেৰ পাই হেতি দেখা পুলিচ কিবা কানা নেকি দেখা নাপ মই মিছা কবা নোৱাৰো কি আব্ৰা এমা আপনি মই আব্ৰা আব্ৰা তো হেতু কিবা ঘৰত থাকা হল নেকি ও বাৰীত থাকাই হল কাৰো এটা মূলা উঘৰিব নাই বহুদিন হল যি বাদ দিছো বাদেই দিছো আৰ সেইদিনা যে মোক দুটা মূলা দিছিল এই বোকাৰ পাতে একেবাৰে লেটি পেটি অ সেয়া উভালি অনা নাই অ বুধে চ ভূমিকম্পত উভালিহে পৰিছিল ইহঁতে বুটলি আনিছিল তই কিন্তু আমাক ভাই বহুত চেষ্টা কৰি থাকা ৰে ভাই কিয় কৰবালৈ যাম বুলি কৈছিলি দেখোন মনটোৱে দেখোন চলা নাই এ মেহিকুৰমা আমি বহুত বেয়া কাম কৰিছো দে হয়না ভাল কাম কৰিছ বহুত ভাল কাম কৰিছ এনে কৰা নাছিলো এ তোৰ মনত গেলি কিবা ভয় লাগি গেলে যি কৰিছো ভালৰ কাৰণেহে কৰিছিলো কি ভাল আশা কৰিছিলি বা দুয়ো ছাৰক উঠে আনি পেহি জাৰি দিয়া তেলখিনি ঘূৰি দিলি কিজানি প্ৰেমলতা আৰু হেডছাৰৰ আগত দৰে মৰম চেনে বাঢ়িয়ে বিদ্যা সেইটো ভাবিয়ে কৰিছিলো এ ভাই হেৰ পূৰ্বখত আজিৰ যুগতো সেইবিলাক কথা বিশ্বাস কৰ ইমান অন্ধবিশ্বাসী তহঁত তেনেকুৱা মেডিচিন থাকিলে পৃথিৱীৰ পৰা ডাইভৰ্চ নামৰ বস্তুটো উঠি গ'লহেঁতেন বুৰ্বশত পা এতিয়া মজাটো লৈ থাক এতিয়া মজা মেডাম ও হাফিজ ভাই কে পাল্টি মেছ এনকে তেল জারা কি তেল জারা তেল জারা নহয় দিয়ক তেল জিরা কিনি দোকান এখানত এরি থৈছো আমাক থানাত থৈ এথান পারবান নাই দিয়ক কিয় হেডসারক থবা লাগবো স্যার গুহাটিক যাব বলে হেডসারৰ মই মই একো নাইছো দিয়ক প্ৰশ্ন নুসুধোতে নজনা হ'লা যে জানছো দিয়ক কি জানিলা প্ৰশ্ন চাৰা পুলিচে কথা নকৈ দিয়ক কইভাৰ কিবা কিবি অলব দিয়ক মই আহোঁ দিয়ক হে মাই কিয় এনকে দুখ কৰি থাকা তুই বুঢ়া বাখুদেও আছে তো সব ঠিক হৈ যাব জৰা তেলকণে মোৰ কাৰণে কাল হল যিকোনো পকাই তেলকণ ঘঁহাই মানুহজনৰ আগত ওলাব পাৰিলে তাৰ ভঙা মম পাম বুলি কিমান যে আশা কৰি আছিলো উ চব ফুচ মেটেকাৰ ফুল এতিয়া মম কোৱা দুয়োৰে কথা মোক একেবাৰে এৰি থৈয়ে গুচি গ'ল কক যাবই তোক এৰি এনেহেন লক্ষী তিৰি এৰি কবাক যাব পাৰে প্ৰেমলতা এতিয়া লক্ষ্মী হৈ থকা নাই ডালিঙৰ মনত প্ৰেমলতা এতিয়া সাক্ষিনী হলো হনাই এ কিয় ইমান দুখ কৰা ইবাৰ তেল জাৰে কাম নেদলাক নাই ইবাৰ মই কুঁহিয়াৰ জাৰা অ' পেহী মই তোমাৰ ভৰিত ধৰিছো যোৱা ফুকা কাবাটো
ইমানতে সামৰিব হল। থে কথা গেলাহেনকে উৰেনেত বিচুন কুঁহিয়া জাৰাৰ মস্ত প্ৰমাণ থোৱাহে তোমাক কুঁহিয়া। থে কথা গেলা যি শেষ হবা নেদা, এনে অজা আছে কুঁহিয়া জাৰি কাটি বেচকে চবে ডালিঙে কুঁহিয়া চুবাই নেখায়। অ মাষ্টৰে খাবা নালগে নহয়। মই খালে হব নেকি? খাবা নোৱাৰা, তিন টুকুৰা চবে ফেলে চোতলত ফেলে দিবি, মুখ ধুই আহিবি, তাৰপিছতে দেখা পাবি খেলাখেন। কি খেলা চাম? ডালিঙেতো মোটো চুবাই খাব চাগে। সেই মৰণ নহয় কি, তোৰ বিশ্বাসে নাই? বিশ্বাস নহলি দাৰুই কিয় কাম দিব? এ কোৱাচোন বাৰু কি কোৱা শুনো। চবে ফেলে দিয়া কুঁহিয়াৰত যেই পিপ্ৰাই বাগৰিব, ইফালে মাষ্টৰে বাগৰিব, মৰম বৈ পৰব। খা খা। দে নক কিয়, তো কিবা পুৰণ কথা গেলা হচৰি টাকা দি। পুৰণি কথা? ঐ কথা মানে ঘটনা একদম তাজা হৈ আছে, পুৰণি বুলি নকবি, ভুলতো নকবি, কেছ একদম তাজা। যি কি নহওক, তই এতিয়া কেছটো ঘটৰ মটৰ কৰি আমাক ফচাই দিবি আন পাওঁ। মই তোক ফচাই দিম? হেনে এইটো হৈছি কে ভাই? অ বাব কি কৰি আছা? ই মোক তামাম দোষাৰোপ কৰি আছে, ইয়াৰ মতে মই হেনো তহঁতক ফচাই দিবলৈ ট্ৰাই কৰি আছো। কিয় বা কলি? মই কোৱা না, ইহে মোক কৈ আছে। ঘেয়ে ঘেয়ে কথাগেলা সুধি থাকা, কথাগেলা ওলাই যাব না, কথাগেলা ওলাই গেলিতো আমাৰ বিপদ হ'ব ভাই। থানাত যোৱা বিপদৰ কথা মুঠে চিন্তা নকৰো, হেডছাৰে আহিব বেয়া পায়, এবাৰ এনে বেয়া পাব জিন্দগী তাৰ মাত্ৰ নহয়। হাজাৰ হ'লেও কামটো আমি ভালৰ কাৰণে কৰিছিলোঁ। তেনেহ'লে মইনো কি সুধিলোঁ, কেছটো কেনেকৈ হ'ল কি হ'ল তাকেহে জানিব খুজিছিলোঁ। কৈ কেৰবা মানে গাত তেলখিনি ঘঁহি দিব লাগে, পেহী প্ৰেমলতাক জাৰ তেলখিনি আনি দিলা। অ তেলখিনি আৰু হাফিজ ভাই কম্বাৰ পে জাৰি আনি পেহীক দিছিল। পেহী আৰু প্ৰেমলতাই আমি কামটো কৰি দিলি, আমাক 1,000 টকা দিম বুলি ক'লা। অ খুলি তো দুৱাৰ খানি দি আমি দুসুমে যাই হেডছাৰক ডাঙা মাৰি আনি তেলৰ বটল ঘূৰি এক কোট দিলোঁ। ঘটনা এখনিয়ে বা কি মাষ্টাৰ প্লেনিং অ? এই মাষ্টাৰ প্লেনিংটোত এটা বৃহৎ চক্ৰ জড়িত হৈ আছে। মানে কথা কি জানা না, এইবোৰ কথা তহঁতে মোক আগতে ক'ব লাগে, ময়ো কি পাৰো হেল্প কৰিলোহেঁতেন তহঁতক। এতিয়া তো কথাগেলা ভাঙি গ'লো, এতিয়াও তই বাচাব লাগিব, দেখা যাওক কি হয়। মাৰি ফেলবা খোজা বুলি কেছটো দিছে, এইটো বোলে বৰ ডাঙৰ কেছ হব, খিলিক খাই বাই কৈছে। হা কাবাক আৰু কৈছা নাকি? খিলিক কৈছো। খিলি আৰু কাবাক কৈছি? খিলি আৰু ফৰমানৰ মায়েকক খুজছিল। বেলেগক কিয় কৈছা? হয়তে কৈছে দিয়ক খিলি, ফৰমানৰ মায়েকে আৰু লতিফুৰ ভায়েকক খুজছে, উকিল যে। হা গতে গাঁওখনে জানা হৈছি, ইবা চব হাঙুৰ খাবি যি খাটাং। ময়ো মনে মনে থাক, মই কালিয়ে মোনাৰ তাকে যাম, মোনাৰ তাৰে পৰা জোনাৰ তাকে যাম, দুইমাহ মেন আহোঁ, যি কৰা কৰ। ইমান হানা পিঠা হবা নালগিছিল, বান্ধৱী হিচাপে যোৱাই এ যি হিচাপে নহওক দে, দিনত দিনটো ৰুমত সুমে দ' কথা পাতি থাকা, তাই ঘৰ সাৰা মোচা কৰি দেই, কাপোৰ ধুই দেই, তো যাই হেনথৰ ঘৰত ৰাতি থাকা, চাইকেলখন লৈ তাই সৰু থুৰুতকৈ দাউৰ মাৰে, দ' ৰাস্তাত কথা পাতি থাকা, সমাজখনক অন্ধ বুলি ভাবছা, মানুহে চাৰিটা কথা কয়। ঠিক মনত পচ্ছি আপনার বিয়াখানো পেন্ডিং হয়েছে ডক। পেন্ডিং এ হয় হয় পেন্ডিং হওয়া বলেই কব পারি, বেশি পেন্ডিং হলি আপনার দিগদার হব, অফিসত গোটাই মস্ত জামালা হব ডক। বাকি নাই, পেন্ডিং হলেই দিগদারি যে হব কথা, ময়ো তোমার দরে কামর সময়কন বহি কথালো যে। আপনা গেলি এটা ভাল লাপি আছিল রব, ও আমার এখেতে বিয়েক যাওতে সিদিনা মোক চিনে দিছিল,
এমান থৌগা বৰপেটাৰ আপি গুৱাহাটীত থাকে। নামটো এমান সুন্দৰ, পৰিমিতা। পৰিমিতা আমাৰ গাঁৱত এটা আপি আছিল পল্লৱী, ও বৰ ভাল আপি, মাষ্টাৰো জীয়াক। কথা পাতা, ইয়ে পল্লৱী ৰাজীৱদাৰ লগত বিয়া হৈ গেল, এটা আপি হৈছি। এ ৰাম, সেইটো নহব। এই পৰিণীতাৰ লগতে কথা পাতা। পৰিণীতা নহয় হে, পৰিমিতা। এ ৰবচো, হেৰি হেৰি শুনছি না, কিয়া দাদা যে বিয়াখান পেন্ডিং হয়েছে জানে না? নামান মাথা মারবে নালকে? মারিম রবা, কেনে মাথা মারবো? এ রবসো, সিদিনা যে মোক বিয়াখানত আপিটো চিনে দিছিল হে। কুনিয়া, এ তহঁতৰ কিবা হয় পৰিমিতা? এ রাঙা কাপড় পিন্ধছিল যে ও পৰিমিতা, বৰপেটাৰ হে। এই পাগলা হৈছ নাকি? সেইটো আপি নহয়, তিৰি। সেইটো দেখোন আমাৰ ৰাণা তিৰি হা, ৰিপৰ্টাৰ যি কৰে হিন্দু ল না দেখোন অতিৰিয়লি হেন্দু নল্লা কৈ বেছিকে হিন্দু ললি হিন্দু ৰান্ধি কি আন পাওঁ সেই ধৰি নামান লৈ হিন্দু নামানকে লৈ হয় হয় আজিকালি বিয়া সবাহ হ'লে গ'লে হাতত মেগনিফাইং গ্লাছ লৈ যাব লাগিব ছোৱালী নে তিৰোতা প্ৰমাণ কৰিবলৈ হ'লে শিৰত মেগনিফাইং গ্লাছ ইউজ কৰিব লাগিব খাটাং তেতিয়াহে ৰঙা বলপেনেৰে দিয়া আঁচডালৰ দৰে হেন্দুখন চকুত পৰিব আহোঁ দিয়া মস্ত আশা করে কিয় বিয়া নকরা তই তাই তো বয়া আপি নহয় ভাল ভাল জয়া ভাল ছোৱালী তে কিয় বিয়া নকরা মই বিয়া বোলা বস্তুটোৱেই নকৰাও এনকে বাল্লা কাল্লা হৈ থাকলি কেনকে হব সময়তো ৰৈ নাথকিয়া এ মই সেইবোৰ কথা ভবাই নাই ভাব বুঢ়া কালত কি হব সেগলা চিন্তা কৰ সংসাৰ কৰিলেনো কিডাল হব বুঢ়া কালত ইটো সিটোৰ আশ্ৰয় হব ময়ে সংসাৰ কৰি কি পালো কি নাপলো সেইটো ডাঙৰ কথা নহয় বাবাক নাপলো বৰিক নাপলো হেনাই হান কথা দেচোন মোক জোৰ নকৰিব খুৰীদেউ মই বিয়া নাপাতো দিয়ক তে ইমান হানা পিঠা হবা নালগিছিল বান্ধৱী হিচাপে যোৱাই এ যি হিচাপে নহওক দে দিনত দিনটো ৰুমত সুমে দ কথা পাতি থাকা তাই ঘৰ সাৰা মোচা কৰি দেই কাপোৰ ধুই দেই তো যাই হেনথৰ ঘৰত ৰাতি থাকা চাইকেলখন লৈ তাই সৰু সৰুতকে দাউৰ মাৰে দ ৰাস্তাত কথা পাতি থাকা সমাজখনক অন্ধ বুলি ভাবছা মানুহে চাৰিটা কথা কয় বদনামী হৈছে ইটা তাই বয়াও লাগে তাইক গেলি কোনে বিয়া কৰব ইটা ইটা গতে তাই মৰিম বুলিও কয় দুখো লাগে বাছেলি মাজনীক ফোন কৰিছিলো তাই তালেও যোৱা নাই তাইও বহুত টেনচন খাই আছে দেউতা কি হল দেউতা কলে গল বুলি এতিয়া মুখে ধমকি দি আছে সবফালৰ পৰা প্ৰবলেম হৈছে তেনেহলে এইবোৰ কাম কৰিবই নালাগিছিল নহয় কো যে তেল চেল আনি ঘঁহাইছিলা এতিয়া কুঁহিয়াৰ যাই দিলে যি হয় হব আৰু কুঁহিয়াৰ পেহিয়া আনি দিব কুঁহিয়াৰ জৰাই আনি ছাৰক কোবাবা হ'ব তেল ঘঁহি লৈ কুঁহিয়াৰো কোব মজা হ'ব কোবাব নালাগে চুবাবহে লাগে কা হেড ছাৰক কি যে কথাবোৰ কয় নহয় ছাৰ কুঁহিয়াৰ চুবাব লাগে কুঁহিয়াৰ খাব ছাৰে ডালিঙে খাব নালাগে মইহে চুবাব লাগিব চুবা আকৌ খাব নোৱাৰিম মাটিত পেলাব লাগিব কি হ'ব তেতিয়া কুঁহিয়াৰত পৰুৱা লাগিব নহয় সেয়াই প্ৰমাণ হ'ব মিঠাৰ ওপৰত পৰুৱা পৰে সেইটো আকৌ কি প্ৰমাণ হ'ব কুঁহিয়াৰ টুকুৰাটোত পৰুৱা লগা পিছত অকণমান হিলাই দিলেই হ'ল ডালিঙৰ অন্তৰখন হিলি যাব পেহিয়া আনি দিব গুড চিষ্টাৰ আৰু পেহীক এটা ফোন কৰি মাতাচোন ৰ'ব মই ফোনটো লৈ আহোঁ আপনি মাষ্টৰ ভাই জানো কিয় কলাক দিয়ক থানাত পুলি সিয়ে বাচাব তোমাকে মোকে কেৰপাকে পেহীকে প্ৰেমলতাকে অজাকে যদি থানাই সাউৰি আনে মিহিগুৰমাই নাবাচি কোনে বাচাব হা পাছত কলিওতো হলাকৈ ৰাস্তাতে মোক মস্ত টান কথা শুনাইছে দিয়ক কোনিয়া
মাস্টার ভাই জানে তুমি একো নকলা হক কথা কলি একো মাতপা জায়গা নাটকে দিয়ক ও আপনালকে কিবা কথা পাতি আছে এ নাই না মন মনৰ কথা পাতছ ৰবা ও আপনাৰ যে ৰিক্সা চলা কামটো পেন্ডিং হৈছি হয় না কি হৈছি মনৰ কথা পাতি থাকাওতে এখে তো ৰিক্সা চলা কামটো পেন্ডিং নহল মানে দেৰি নহল হয়তো দিয়ক বহুত দেৰি হল চা খাব খাব যোৱা হুইবা নালগে আইবাৰে নাই চাহ কাপ নাখো নাকিবা অ ও বাহু বেছি পেন্ডিং নকৰকে চাহ কাপ দেও দেক লাগা আলি মোৰ একাম পেন্ডিং হওক মোৰ কাৰণে আপোনাৰ ৰিক্সা চলোৱা কামটো পেন্ডিং হ'ব নালগে দক খোলা ভাইজান আপোনাৰ মালিকিনী কিন্তু তামাম ইংলিছ কয় ভালে আছে পেহী কিবা বুঢ়িয়া দেখছ নাকি অ বেয়া দেখিলোঁ সেইকাৰণেহে মাতিলোঁ কহিয়া জৰা আনিলে হ'ল ইতা যাম হে নহলি মাষ্টৰ কিয় আহিব ঘূৰি সেইবোৰ চিন্তা এৰি নিজে কেনেকৈ বাচিব পাৰে সেইটো চিন্তা কৰক কৈও সেই দে চবকে চব কথা ক'ব নালাগে জানা না ছাৰক মই কোৱা নাই অ পেহী ভোলা কেৰপাই ক'লে আকৌ ভাই কি ভাবি আছে কি ভাবি আছে মই কতলাকুচি গাঁৱৰি যাবগৈ লাগিব যেন পাইছোঁ কিয় এই জয়াজনী যিহে উৎপাত কৰি আছে কেনেকৈ থাকিম কওকচোন কি কৈছি তাই চুইচাইড কৰোঁ বুলি ধমকি দি আছে নৰে ধৰা আপুনিয়ে নাই বিশ্বাস নাই অপ্ৰীতিকৰ কিবা এটা পৰিস্থিতি সৃষ্টি হোৱাৰ আগতে ইয়াৰ পৰা ফুটি দিয়াই ভাল কোক যাব ফুটি শিৱসাগৰলৈ গুচি যাম জয়া মাৰা গেলি তাৰ পৰা আপোনাক ধৰি লৈ আহিব পলালি বেয়া হ'ব কথাটো কি কৰোঁ কওকচোন বিয়াখন পাতি পেলোৱে তই সেইটো দিহা দিছা মইও কৈছোঁ ৰ ভাল দিয়া দিলে নুশুনে হা কৰি তই কিবা শুনা নাকি ভাল হ'লি শুনো তোৰ ধৰি সুনীতাৰ দুখ হৈছে বহুত সুনীতাৰ লগত বুজাবুজি হৈ বিয়াখন ঠিক কৰিলোঁ দৌ বিয়া পাতিলোঁ ইতালে ঠাহে পেহী নাহিলেচোন আহিব আহিব ৰাস্তাত ক'ৰবাত চাহৰ গোন্ধ পালে ৰৈ যায় নহয় হোৱা আহিছে এই কুচৰিত্ৰটো আহিল মাষ্টৰ নহয় গম পাই মুখৰ খোজতি মাৰবা আহি গেল দেখ ফাই নৰো এইটো পেহী আহা শিল্পা কপদয়ে ৰৈ গলা যে আহা পেহী বহা ভালে আছে পেহী কিবা বুঢ়িয়া দেখছ নাকি বেয়া দেখিলোঁ সেইকাৰণেহে মাতিলোঁ কহিয়া জৰা আনিলে হ'ল ইতা যাম হে নহ'লি মাষ্টৰ কিয় আহিব ঘূৰি সেইবোৰ চিন্তা এৰি নিজে কেনেকৈ বাচিব পাৰে সেইটো চিন্তা কৰক কৈও সেই দে চবকে চব কথা ক'ব নালাগে জানা না ছাৰক মই কোৱা নাই অ পেহী ভোলা কেৰপাই ক'লে আকৌ তাহো অসত মৰণ নহাহো চবকে চব কথা কিয় ক'বা লাগে কিয় ক'ব লাগে বুজাই চব কথা কম ৰ'ব ইহঁতক ফোন কৰিছো আহিব এতিয়া সিহঁত তে তুমি নাজ মই নাজং যাওঁ মাষ্টৰ ভাইজনে গালি পাৰিব খাটান অ দিহাও দিবহি বেলেগ মাথা তাৰ আপুনি আহোঁ যাই দিহা লওক আপুনি আহোঁ বাচলি ময়ো বাচিম আপুনি আহোঁ মৰলি ময়ো মৰিম আহোঁ দিয়ক মই কওঁ কিবা টীমৰ কথা কৈ আছিলি এই টীমটোৱে লগ লাগি হেডছাৰক হত্যাৰ ষড়যন্ত্ৰ কৰিছে হেডছাৰে থানাত কোৱা মতে হেডছাৰ ভেনিছ ফোনো অফ এতিয়া আটাইকেইজন থানালৈ মানে জেললৈ যাবলৈ সাজু হ'লে হ'ল আৰু লাকাই আগবঢ়ালে অনমোল মেরি আল্ট্রা লাইট টি টাইম বাইট নিহার জেসমিন আমুল দ্য টেস্ট অফ ইন্ডিয়া ইন্ডিকা ইজি হেয়ার কালার ভিভেল সোপ টিভিএস এক্সেল 100 মাই এয়ারটেল অ্যাপ বিগ বাজার গুড নাইট অ্যাডভান্স অ্যাক্টিভ প্লাস বি ব্লান্স সেলুন সিক্রেট হেয়ার কালার ইউ আর শাইনিং
ৰেচিপি মচলা এভৰিডে মচলা।